হেল্ল' এভৰিৱান, কি খবৰ তোমালোকৰ? এতিয়া আমি পঢ়িম নেক্সট 79 নম্বৰ কুৱেশ্যনটো। ইয়াতে কি কৈছে, দ্য ৰেফ্ৰিজাৰেটৰ ৱৰ্কিং অন এ ৰিভাৰ্চেবল কাৰ্নট চাইকেল অফ COP4। তো COP-টো আমাৰ দিয়া আছে 4। ইফ ইট ৱৰ্কছ এজ এ হিট পাম্প, যদি ৰেফ্ৰিজাৰেটৰটো হিট পাম্প হিচাপে কাম কৰে আৰু কনজিউম ৱৰ্ক অফ হিট পাম্পটো কিমান দিয়া আছে 1 কিলোৱাট, দ্য হিটিং ইফেক্ট উইল বি। হিটিং ইফেক্টটো কিমান হ'ব এইটো সুধিছে। তো COP অফ হিট পাম্প এইটো COP অফ ৰেফ্ৰিজাৰেটৰ হয় না। COP অফ হিট পাম্প COP অফ ৰেফ্ৰিজাৰেটৰ +1 হয়। তো COP অফ হিট পাম্প কিমান হ'ব 1 + 4, তো এইটো 5 হৈ গ'ল। COP অফ হিট পাম্পৰ ফৰ্মুলাটো কি হয়? COP অফ হিট পাম্প QH / W = 5। তো QH = 5 × W, তো 5 × 1 = 5 কিলোৱাট। এনচাৰটো 5 কিলোৱাট। The throttling operation in a refrigeration cycle is carried out. থ্ৰটলিং অপাৰেশ্যনটো কেনেকৈ কেৰিড আউট কৰে? থ্ৰটলিং অপাৰেশ্যন ইজ কেৰিড আউট বাই কেপিলাৰী টিউব। থ্ৰটলিং অপাৰেশ্যন ইন এ ৰেফ্ৰিজাৰেশ্যন চাইকেল ইজ কেৰিড আউট বাই কেপিলাৰী টিউব। তাৰপিছত হুইচ ওৱান অফ দ্য ফলোয়িং পেৰামিটাৰ ৰিমেইনছ কনষ্টেণ্ট ডিউৰিং ষ্টেবল কুলিং এণ্ড হিটিং প্ৰচেছ? কোনটো পেৰামিটাৰ হুইচ অফ দ্য ফলোয়িং পেৰামিটাৰ্ছ ৰিমেইন কনষ্টেণ্ট ডিউৰিং ষ্টেবল কুলিং এণ্ড হিটিং প্ৰচেছ? এটা হ'ল হিউমিডিটি ৰেচিঅ'। হুইচ অফ দ্য ফলোয়িং পেৰামিটাৰ ৰিমেইন কনষ্টেণ্ট ডিউৰিং ষ্টেবল কুলিং এণ্ড হিটিং প্ৰচেছ? হিউমিডিটি ৰেচিঅ'। নেক্সট হৈ গ'ল দ্য কেপাচিটি অফ ৰেফ্ৰিজাৰেশ্যন মেচিন ইজ এক্সপ্ৰেছড এজ। কেনেকৈ এক্সপ্ৰেছ কৰে? দ্য কেপাচিটি অফ ৰেফ্ৰিজাৰেটিং মেচিন ইজ এক্সপ্ৰেছড এজ rate of extrusion of heat from space being cooled. The capacity of refrigerating মেচিনৰ কেপাচিটিটো কেনেকৈ হেৰি কৰে? ৰেট অফ এক্সট্ৰুশ্যন অফ হিট ফ্ৰম দ্য স্পেচ বিং কুল্ড। তাৰপিছত দ্য কুৱেশ্যন নম্বৰ 83 নম্বৰ কুৱেশ্যনটো চোৱা। তাৰপিছত 83 নম্বৰ কৈছে দ্য এক্সপানশ্যন অফ ষ্টিম এজ ইট ফ্ল'জ অভাৰ দ্য blades in a reaction turbine represents the expansion of steam as it flows through the expansion কি expansion হয়? As it flows over the blade of reaction turbine. এইটো হ'ব আইচেণ্ট্ৰপিক হয় প্ৰচেছ, মানে ৰিভাৰ্চেবল এডিয়াবেটিক প্ৰচেছ আৰু। তাৰপিছত এন এয়াৰ প্ৰিহিটাৰ ইজ ইনষ্টলড। কেনেকৈ ইনষ্টল কৰা হয়? প্ৰিহিটাৰটো ক'ত ইনষ্টল কৰা? বিটুইন দ্য ইকনমিজাৰ এণ্ড চিমনি। এয়াৰ প্ৰিহিটাৰ ইজ ইনষ্টল বিটুইন দ্য ইকনমিজাৰ এণ্ড চিমনি। নেক্সট আছে ইফ clearance volume of IC engine is increased, the compression ratio will be. compression ratio কি হয়? clearance volume of IC engine যদি increase কৰে, compression ratio কি হয়? R = V total divided by VC. V total to V swipe plus এইটো কি লিখিলোঁ? R = V total divided by VC clearance volume. V total to V swipe volume plus V clearance volume is equal to V clearance volume. তাৰপিছত এইটো হৈ গ'ল আমাৰ, আমি যদি এইটো ইনক্ৰিজ কৰোঁ তেতিয়া কি হ'ব? এইটো এক্সাম্পল লৈ লোৱা। VS-ৰটো 500 ধৰোঁ, এইটো VC-টো 50 ধৰোঁ আৰু এইটো 50 ধৰোঁ। তো আমাৰ এনচাৰটো কিমান হ'ব? 550 / 50 হ'লে 11 হ'ব। এতিয়া আমি VC-টো ইনক্ৰিজ কৰি দিওঁ। VC-টো আমি 100 ধৰি দিওঁ। 50ৰ পৰা 100লৈ ইনক্ৰিজ কৰিছোঁ। তেতিয়া R = 500 + 100 / 100। এক্সাম্পল লৈছোঁ আৰু এইকেইটা ক'ৰ পৰা আহিলে মানে এইটো এক্সাম্পল ধৰি লৈছোঁ। লেট ধৰি লৈছোঁ। তেতিয়াহ'লে আমাৰ এইটো কি হৈ গ'ল? এনচাৰটো 600 / 100 এইটো কেঞ্চেল কৰি দিওঁ, 6 হ'ল আমাৰ এনচাৰটো। তো আমাৰ কি হৈছে? আমাৰ ডিক্ৰিজ কৰিছে। প্ৰথম 11 পাইছিলোঁ, এতিয়া 6 পাইছোঁ, ডিক্ৰিজ কৰিলে। নেক্সট কুৱেশ্যনটো চোৱা। নেক্সট কুৱেশ্যনটো কি কৈছে?
What is often called the fuel of future? Fuel of future to কি হয় ক'ব পাৰিবা? আমাৰ নীতিন গাডকাৰী হাৰি গ'ল নেকি ফুয়েল অফ ফিউচাৰত? নীতিন গাডকাৰী, হোৱাট ইজ কল্ড দ্য ফুয়েল অফ ফিউচাৰ? আমাৰ এতিয়া নীতিন গাডকাৰীটো আমাৰ ইথানল ল'বলৈ ইউজ কৰিছে, কিন্তু একচুৱেল নীতিন গাডকাৰীৰ কাৰণে এটা বহুত চেড নিউজ যে ফুয়েল অফ ফিউচাৰ ইথানল নহয়, ফুয়েল অফ ফিউচাৰ হাইড্ৰজেন হয়। বুজি পাইছা? এইটো এটা চেড নিউজ ফৰ নীতিন গাডকাৰী। ফুয়েল অফ ফিউচাৰ ইজ নট ইথানল, ইট ইজ হাইড্ৰজেন। তাৰপিছত নেক্সট, দ্য ডাইমেনশ্যন অফ ছাৰ্ফেচ টেনশ্যন। ছাৰ্ফেচ টেনশ্যনৰ ডাইমেনশ্যনটো কেনেকৈ হৈছে? ফ'ৰ্চ ডিভাইড বাই লেংথ হয়। তো নিউটন পাৰ মিটাৰ হ'ব। নিউটন পাৰ মিটাৰ। নিউটন পাৰ মিটাৰটো আমি কেনেকৈ লিখিব পাৰোঁ? m1 L0 T টু দি পাৱাৰ মাইনাছ 2 লিখিব পাৰোঁ। বুজি পাইছা? তো এইটো হ'ব অপশ্যন ডি। এইটো L0 নহয়, L0টো নিলিখিলেও হৈ যায়। তো m T টু দি পাৱাৰ মাইনাছ 2। তাৰপিছত নেক্সট কুৱেশ্যনটো কি কৈছে? দ্য ডেপ্থ অফ চেণ্টাৰ অফ প্ৰেছাৰ ইজ ডেপ্থ অফ চেণ্টাৰ প্ৰেছাৰ ইন ৰেক্টেংগুলাৰ লেমিনাৰ impressed vertically in upward in water up to a height h is given by। আমাৰ চেণ্টাৰ প্ৰেছাৰটো ওলাব দিছে আল্টিমেটলি ৰেক্টেংগুলাৰ এটা প্লেট এটা আছে, সেইটো ভাৰ্টিকেলি আমি প্লেচ কৰিছোঁ, মানে এইটো ৱাটাৰ হৈ গ'ল, ইয়াতে মানে আমাৰ ভাৰ্টিকেলি আমি মানে হেৰি কৰিছোঁ। বুজি পাইছা? তো এইটো তোমালোকক মই এইটো উইদাউট কেলকুলেশ্যন এটা শ্বৰ্টকাট দেখাই দিওঁ। এইটো চেণ্টাৰ প্ৰেছাৰ মানে য'ত প্ৰেছাৰটো লাগিছে, চেণ্টাৰ প্ৰেছাৰ। আৰু এই হাইটটো আমাক সুধিছে, এই হাইটটো কি হ'ব? হোৱাট ইজ দিছ হাইট? ইয়াতে প্ৰেছাৰ ফ'ৰ্চটো লাগিছে, এই হাইটটো কিমান হ'ব? ৱাটাৰ পানীৰ তলত, এইটো পানী ছাপ'জ, এইটো মই ভালকৈ দেখাই দিওঁ। এইখিনি ছাপ'জ তোমালোকৰ ছাপ'জ এইখিনি পানী, ইয়াতে দেখাই দিছোঁ হা। এইটো ছাপ'জ পানীৰ লেভেল, তাৰপিছত এইটো হৈ গ'ল আমাৰ পানী, ঠিক আছে? এইখিনি পানী। এতিয়া পানীৰ তলত আমাৰ কি আছে? পানীৰ তলত আমাৰ ৰেক্টেংগুলাৰ প্লেট এটা আছে। এনেকৈ ৰেক্টেংগুলাৰ প্লেট এটা আমি ডুবাই দিছোঁ। তো আমাৰ ফ্লুইড প্ৰেছাৰ আছে নে? ফ্লুইড প্ৰেছাৰে কোনটো পইণ্টত মানে যোনটো পইণ্টত মানে এই প্লেটটোত প্ৰেছাৰ দিব, সেইটো কয় চেণ্টাৰ প্ৰেছাৰ। আৰু এই ডিষ্টেঞ্চটো আমাক ওলাব দিছে, এই ডিষ্টেঞ্চটো কিমান হ'ব? আমাৰ প্লেটটো কৈ দিছে ৰেক্টেংগুলাৰ প্লেট বুলি। এইটোৰ কাৰণে এটা ফৰ্মুলা আছে, ফৰ্মুলাটো হ'ল চেণ্টাৰ প্ৰেছাৰ CP ইজ ইকুৱেল টু H বাৰ প্লাছ চেণ্টাৰ অফ গ্ৰেভিটি আৰু এৰিয়া ইনটু H বাৰ। H বাৰ কি হয় গম পাইছানে? চেণ্টাৰ অফ গ্ৰেভিটিৰ পৰা চেণ্টাৰ অফ গ্ৰেভিটিৰ হাইটটো H বাৰটো। H বাৰটো এই চেণ্টাৰ অফ গ্ৰেভিটিৰ পৰা এই হাইটটো হ'ব H বাৰ। বুজি পাইছা? তো এইটো এটা ফৰ্মুলা আছে, কিন্তু তোমালোকে এই ফৰ্মুলাটো মুখস্থ কৰিব নালাগে। কেনেকুৱা চিটুৱেশ্যনত? যদি ৰেক্টেংগুলাৰ প্লেটটো যদি ফ্লুইডটোৰ ছাৰ্ফেচত যদি লাগি আছে, ওপৰৰ ছাৰ্ফেচটোত যদি লাগি আছে, তেতিয়াহ'লে মুখস্থ কৰিব নালাগে। যদি ৰেক্টেংগুলাৰ প্লেটটো ইমানমান তললৈকে যদি আহিল হয় আৰু ওপৰৰ ছাৰ্ফেচৰ পৰা এটা গেপ থাকিলে হয়, তেতিয়াহ'লে আমি এই ফৰ্মুলা ইউজ কৰি পেলাই আমি এনচাৰটো ওলাব লাগিব। কিন্তু জেনেৰেলি পৰীক্ষাত তেনেকৈ নিদিয়ে, এইটোৱে দিব। তাৰ কাৰণে আমি কি কৰিম? প্ৰেছাৰ ভেৰিয়েশ্যনৰ ডায়েগ্ৰামটো ড্ৰ কৰিম। প্ৰেছাৰ ভেৰিয়েশ্যন কেনেকৈ ড্ৰ কৰে গম পাইছানে? প্ৰেছাৰ ভেৰিয়েশ্যন নাজানা চাগে ন? প্ৰেছাৰ ভেৰিয়েশ্যনটো কেনেকৈ কৰে মই তোমালোকক দেখাই দিওঁ। প্ৰেছাৰ ভেৰিয়েশ্যনটো কেনেকৈ? প্ৰেছাৰটো প্ৰথম ওপৰত 0 থাকিব, ফ্লুইড প্ৰেছাৰটো। লাহে লাহে প্ৰেছাৰটো ইনক্ৰিজ কৰিব, ইনক্ৰিজ কৰি এইখিনি জেগাত তলত চবতকৈ মেক্সিমাম হ'ব। বুজি পাইছা? তো চেণ্টাৰৰ প্ৰেছাৰটো কি হ'ব? চেণ্টাৰ প্ৰেছাৰ যিহেতু এইখিনি জেগাত হয়, তো আমাৰ যোনটো প্ৰেছাৰ ভেৰিয়েশ্যনৰ ডায়েগ্ৰাম হয়, এইটো প্ৰেছাৰ ভেৰিয়েশ্যনৰ ডায়েগ্ৰাম দেই, এইটো প্ৰেছাৰ ভেৰিয়েশ্যনৰ ডায়েগ্ৰাম। তো এইটো যোনটো প্ৰেছাৰ ভেৰিয়েশ্যনৰ ডায়েগ্ৰাম হয়, তাতো আমাৰ চেণ্টাৰ প্ৰেছাৰটো কোনখিনি থাকিব? চেণ্টাৰ প্ৰেছাৰটো ছেম এইখিনি জেগাতে থাকিব, ৰাইট? এতিয়া মনত ৰাখিবা, আমাৰ এইটো এটা কি হয় আল্টিমেটলি, যদিও চেণ্টাৰ প্ৰেছাৰ ডায়েগ্ৰাম হয়,
আল্টিমেটলি এই ডায়েগ্ৰামটো কি হয় মোক ক'ব পাৰিবা? আল্টিমেটলি এই ডায়েগ্ৰামটো হয় এটা ট্ৰাইংগল হয় নাই? এই ডায়েগ্ৰামটো কি হয়? এটা ট্ৰাইংগল হয় নাই? চেণ্টাৰ প্ৰেচাৰ ডায়েগ্ৰামটো এটা ট্ৰাইংগল হৈছে আৰু এই ট্ৰাইংগলটো এই যোনটো ট্ৰাইংগল আমি ড্ৰ কৰিছোঁ ৰ'বা, এই ট্ৰাইংগলটোৱে যোনটো পইণ্টত দিছে সেইটো হ'ল এই ট্ৰাইংগলটোৰ চেণ্টাৰ অফ গ্ৰেভিটিত দিছে। তো চেণ্টাৰ অফ গ্ৰেভিটি অফ এ ট্ৰাইংগল কি হয়? এইখিনিৰ পৰা এইখিনিলৈকে ডিষ্টেঞ্চটো h/3 হয়, বুজি পাইছা? তো এইখিনিৰ পৰা এইখিনিলৈকে ডিষ্টেঞ্চটো কি হ'ব? 2h/3। টোটেলটো যদি h হয়, টোটেল হাইটটো যদি h হয়, তেতিয়াহ'লে তলৰটো যদি h/3 হয়, ওপৰটো 2h/3। ৰাইট এংগল ট্ৰাইংগলৰ চেণ্টাৰ অফ গ্ৰেভিটি সেইটোৱে হয়। তো আমাৰ এনচাৰটো কিমান হৈ গ'ল? 2h/3। বুজি পাইছা? উইদাউট মেথমেটিকেল কেলকুলেশ্যন আমি ওলাই দিলোঁ। নেক্সট কুৱেশ্যনটো 1 পইচ ইজ ইকুৱেল টু, এইটো আমাৰ কি হয়? পইচটো কি হয়? 1 পইচটো হৈ গ'ল আমাৰ ডাইনামিক ভিস্কোচিটি ইজ ইকুৱেল টু পাস্কেল ছেকেণ্ড ইউনিট। তো মনত ৰাখিবা 1 পাস্কেল ছেকেণ্ড ইজ ইকুৱেল টু 10 পইচ। 1 পাস্কেল ছেকেণ্ড ইজ ইকুৱেল টু 10 পইচ। তো 1 পইচ ইজ ইকুৱেল টু 0.1 পাস্কেল ছেকেণ্ড। তো 0.1 পাস্কেল ছেকেণ্ড হ'লে 0.1 এইটো হ'ব। পাস্কেল ছেকেণ্ডটোৱে নিউটন ছেকেণ্ড পাৰ মিটাৰ স্কুৱেৰ লিখিছোঁ। নেক্সট কুৱেশ্যনটো চোৱা। এ ফ্লুইড হেজ ন' ভিস্কোচিটি ন'ন এজ আইডিয়েল ফ্লুইড। এইটো সৰু পোৱালি এজনীও এটা পাৰিব, হয় নাই? নেক্সট কি কৈছে? দ্য ফ্লুইং বডি হেজ এ চেণ্টাৰ অফ বাউঞ্চি বি দিয়া আছে এণ্ড চেণ্টাৰ অফ গ্ৰেভিটি ইমান দিয়া আছে, মেটা চেণ্টাৰ ইমান দিয়া আছে। ষ্টেবল ইকুইলিব্ৰিয়ামৰ কাৰণে কোনটো হ'ব? এইটো তোমালোকে জানা। ষ্টেবল ইকুইলিব্ৰিয়ামৰ কাৰণে আমাৰ এম ইজ এবাভ জি। তো এম ইজ এবাভ জি হ'লে অপশ্যন ডি এইটো হ'ব, হয়নে? 92 নম্বৰ কুৱেশ্যনটো চোৱা। 92 কি কৈছে? দ্য ইকুৱেশ্যন অফ মোশ্যন ফৰ এ ভিস্কাছ ফ্লুইড ইজ ন'ন এজ। ভিস্কাছ ফ্লুইডৰ কাৰণে দ্য ইকুৱেশ্যন অফ মোশ্যন ফৰ ভিস্কাছ ফ্লুইড ইজ নাথিং বাট নেভিয়াৰ-ষ্ট'ক্স ইকুৱেশ্যন। ক্লিয়াৰ? ইকুৱেশ্যন অফ মোশ্যন ফৰ ভিস্কাছ ফ্লুইড ইজ নাথিং বাট নেভিয়াৰ-ষ্ট'ক্স ইকুৱেশ্যন। এইখিনি ৰাপ কৰি দিওঁ, বেছিকৈ লিখিলে হেং মাৰি দিয়ে। লাষ্ট এটা পেজ আছে। কি কৈছে? ইন দ্য বাউণ্ডেৰী লেয়াৰ দ্য ফ্ল' ইজ কি হয়? বাউণ্ডেৰী লেয়াৰত ফ্ল'টো কি হয় ক'ব পাৰিবা? ইন দ্য বাউণ্ডেৰী লেয়াৰ দ্য ফ্ল' ইজ ভিস্কাছ এণ্ড ৰ'টেশ্যনেল। সেইটোতো তোমালোকে জানা। নেক্সট কি কৈছে? এট দ্য পইণ্ট অফ বাউণ্ডেৰী লেয়াৰ ছেপাৰেশ্যন, যেতিয়া বাউণ্ডেৰী লেয়াৰ ছেপাৰেশ্যনৰ পইণ্টৰ টাইমত কি হয়? চিয়াৰ ষ্ট্ৰেছ ইজ 0। যোনটো পইণ্টত মানে বাউণ্ডেৰী লেয়াৰ ছেপাৰেশ্যন হ'ব তাতে চিয়াৰ ষ্ট্ৰেছটো 0 থাকে। নেক্সট কুৱেশ্যনটো কি সুধিছে? দ্য কাইনেমেটিক ভিস্কোচিটি ইজ কি হয়? কাইনেমেটিক ভিস্কোচিটি ইজ দ্য ৰেচিঅ' অফ এবছলিউট ভিস্কোচিটি টু ডেন্সিটি। The ratio of absolute viscosity to the density of the liquid. Kinematic viscosity is the ratio of absolute viscosity to the density of the liquid. Next is the mathematical technique for finding the best use of limited resource for a company is the maximum manner is known as. Mathematical technique for finding the best use of limited resource for a company in the maximum manner is known as linear programming. Linear programming definition to মনত ৰাখি থৈ দিয়া দেই। এইটো এটা mathematical technique for finding the best use of limited resource for a company in the maximum manner is known as linear programming. Next is the percent idle time for man and machine is found to be. The percent idle time for man
and machine are found to be কি হয় idle machine idle time to কি হয় the person idle time যোনটো idle time থাকে man আৰু মেচিনৰ কাৰণে সেইটো ক'ত পোৱা যায় idle time to analytical sampling method যোনটো আছে analytical sampling methodত আমি idle time পাওঁ man আৰু মেচিনৰ next আছে Gantt chart are associated with production schedule that's ABC analysis is used in inventory control question number 100 to show in production planning and control PPC the document which authorize the start of an operation on the shop floor is in production planning and control the document which authorize the start of an operation on the floors of is batch order